গান গাবলৈ বাৰু কোনে ইচ্ছা নকৰে। গান গাব নজনাজনেও গান গাবলৈ চেষ্টা কৰে। বেলেগে গান গালে খুব সহজে গান গাব পাৰি যেন লাগে, কিন্তু গান গোৱাটো খুবেই কঠিন কলা। এনে এটা কঠিন কলাক চমকিত কৰি এই যুৱকজনে গান গাইছে, কিন্তু আচৰিত যুৱকজনে মুখ খোলা নাই। আপুনি ভাবিছে মুখ নোখোলাকৈ জানো কোনোবাই গান গাব পাৰে? কিন্তু এই যুৱকজনে এই অসম্ভৱ কাম কৰিছে নিজৰ অপৰিহীম চেষ্টা আৰু প্ৰতিভাৰ বলত। মলিন মেধি নামৰ প্ৰতিভাৱান যুৱকজনৰ এই অদ্ভুত প্ৰতিভাক স্বীকৃতি দি ইউনিক ৱৰ্ল্ড ৰেকৰ্ডছে তেওঁক প্ৰদান কৰে এখন স্বীকৃতিপত্ৰ। 2012 চনৰ 11 জুনত যোৰহাটৰ তৰাজানত মলিন মেধিয়ে গঢ়িছিল এই ৰেকৰ্ড। সোমবাৰে তেওঁক ইউনিক ৱৰ্ল্ড ৰেকৰ্ডছে প্ৰদান কৰে আনুষ্ঠানিক পত্ৰ। ইউনিক ৱৰ্ল্ড ৰেকৰ্ডছৰ স্বীকৃতি গ্ৰহণ কৰি সংবাদ মাধ্যমক মলিন মেধিয়ে কয়, আজিৰ পৰা প্ৰায় 20 বছৰ আগতে মই নিজৰ ঘৰত প্ৰেক্টিচ কৰিছোঁ, আৰু প্ৰেক্টিচ কৰি প্ৰথমে মই নিজকে সাফল্য হোৱা বুলি ভাবোঁ নাভাবোঁ, মোৰ ওপৰত বিশ্বাস না নোহোৱা হৈ যায় আৰু। তথাপিও মই প্ৰথম মই প্ৰগ্ৰেম কৰিছোঁ প্ৰাক চেনেলত কৰাৰ পিছত মোৰ প্ৰাক চেনেলৰ কৰ্মীসকলে মোক তাৰমানে উৎসাহিত কৰি দিছে, সাহস দুগুণে বঢ়াই দিছে, ভাল লাগিছে সিহঁতৰ, মোৰো খুব ভাল লাগে। নেক্সট মই আমাৰ মাখে বাহাৰ বিহু মঞ্চত প্ৰগ্ৰেম এটা কৰিলোঁ, তাত ৰাইজৰ আৰু বিপুল সঁহাৰি পালোঁ। তাৰ পিছৰ পৰা এখোপ এখোপকৈ মই আগুৱাই আহিছোঁ, ৰাইজৰ আশীৰ্বাদ লৈ লৈ আহি 2012 চনৰ 11 জুনত যোৰহাটত টেলেণ্ট হাণ্টৰ সৌজন্যত আৰু জাহিৰ আব্বাছৰ পৰ্যবেক্ষণত মই ইউনিক ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছোঁ। উল্লেখ্য যে মলিন মেধিৰ এই অদ্ভুত প্ৰতিভাক প্ৰথমে ৰাইজৰ সন্মুখলৈ আনিছিল টেলেণ্ট হাণ্ট যোৰহাট নামৰ অনুষ্ঠানটোৱে। মলিন মেধি সম্পৰ্কে টেলেণ্ট হাণ্টৰ সম্পাদক ৰাজীৱ কুমাৰ হাজৰিকাই কয়, আমাৰ যিহেতু টেলেণ্ট হাণ্ট যোৰহাট এটা বহুত পুৰণা অনুষ্ঠান নহয়, আমাৰ বৰ্তমান আমি চালুকীয়া অৱস্থাতে আছোঁ। 2011 চনৰ 13 ফেব্ৰুৱাৰীত আমাৰ জন্ম, অহা 13 ফেব্ৰুৱাৰীত আমাৰ 2 বছৰ সম্পূৰ্ণ হ'ব। গতিকে ইতিমধ্যে আমাৰ উজনি অসমত কিছু প্ৰচাৰ আমাৰ হৈছে টেলেণ্ট হাণ্টৰ। গতিকে আমি ভাবিলোঁ কি, আমাৰ যদি নামনি অসমত বা লোৱাৰ আসামত যদি আমি প্ৰচাৰ অলপমান হয় আমাৰ অনুষ্ঠানটোৰ, তেতিয়া আমাৰ কাৰণে ভাল হ'ব। আমাৰ ভৱিষ্যতৰ যিখিনি আমাৰ কাৰ্যাৱলী আছে, যিখিনি আমাৰ প্লেন এণ্ড প্ৰজেক্ট আছে, সেইখিনি আমি লৈ যাবলৈ সুবিধা হ'ম। আৰু বিশেষকৈ তাতোতকৈ উল্লেখযোগ্য কথাটো হ'ল যে আমাৰ নামনি অসমৰ আপোনালোকক আমি লগ পোৱাৰ এটা আমি মানে সুযোগ বিচাৰি আছিলোঁ, কিন্তু উজনি অসমৰ সংবাদ মাধ্যমৰ বন্ধুসকলক আমি ইতিমধ্যে লগ পাইছোঁ, আৰু প্ৰেছ মিট আমাৰ দুটামান ইতিমধ্যে হৈ গৈছে যোৰহাট প্ৰেছ ক্লাবত এই সম্পৰ্কত টেলেণ্ট হাণ্টৰ উদ্যোগত। আৰু আমাৰ নামনি অসমত বা গুৱাহাটীৰ ফালে আমাৰ তেনেকুৱা ধৰণৰ কোনো হোৱা নাছিলে। গতিকে আমি ভাবিলোঁ কি, যে মূল মানপত্ৰখন আমি যদি গুৱাহাটীতে আমি এটা প্ৰেছ মিট কৰি সংবাদমেল কৰি যদি আমি দিওঁ আনুষ্ঠানিকভাৱে, তেতিয়া নিশ্চয় আমাৰ টেলেণ্ট হাণ্টৰ অনুষ্ঠানটোৰো আমাৰ প্ৰচাৰ আৰু প্ৰসাৰ হ'ব। আৰু বিশেষকৈ তেখেত যিহেতু লোৱাৰ আসামৰ, আমাৰ মলিন মেধি ডাঙৰীয়া নলবাৰী তিহুৰ মাখিবাহা গাঁৱৰ, গতিকে আমি ভাবিলোঁ কি, যিহেতু আমাৰ বিশ্ব ৰেকৰ্ডটো যোৰহাটত হ'লেই আপাৰ আসামত, গতিকে আমাৰ মূল মানপত্ৰ অনুষ্ঠানটো যদি আমি লোৱাৰ আসামত কৰোঁ তেতিয়াহ'লে সমগ্ৰ অসমখনক চুই যাব বুলি আমাৰ এটা ধাৰণা হ'ল। আৰু বিশেষকৈ আপোনালোককো লগ পোৱাৰ আমাৰ এটাৰ মানে ইচ্ছা আছিলে, সেই কথাখিনিৰ কাৰণে আচলতে আমি এই সংবাদমেলটো আজি আমি গুৱাহাটীত অনুষ্ঠিত কৰিলোঁ। অনাগত দিনবোৰত মলিন মেধিৰ এই অদ্ভুত প্ৰতিভাক অসমৰ জনসাধাৰণে আদৰি ল'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।